30টা বছৰে বিনা বেতনে শিক্ষকতা কৰি অবহৰ লোৱা এগৰাকী শিক্ষকে এতিয়া দিন হাজিৰা কৰি চলিবলগীয়া হৈছে পৰিয়াল। শোণিতপুৰৰ মিছামাৰীত শিক্ষক লক্ষীৰাম কুছৰ বেদনা বুজিব কোনে? দিন হাজিৰাৰে উৰুখা বজাত চকুলো টুকিছে শিক্ষক লক্ষীৰাম কুছে। সুদীৰ্ঘ 30 বছৰ ভেনচাৰ স্কুলত এটা ফুটা কৰি নোপোৱাকৈ শিক্ষকতা কৰি মানৱ সেৱা গঢ় দিয়াত নিয়োজিত শিক্ষক লক্ষীৰাম কুছে পৰিয়ালটোৰ বাবে একোৱেই কৰিব নোৱাৰিলে। মাটি ভেটিও আছিল সেয়াও কেইবছৰ পূৰ্বে গাভৰু নৈৰ খহনীয়া জাকল। বিগত কেইবছৰমান পূৰ্বে চৰকাৰে দিয়া এবিঘা মাটিতে সংস্থাপিত হৈ আছে শিক্ষকজনৰ পৰিয়ালটো। উৰুখা বজাৰ শিক্ষক কুছে দিন হাজিৰা কৰি জীৱন সংগ্ৰাম অব্যাহত ৰাখিছে। মানৱ সম্পদ গঢ়া কামত সুদীৰ্ঘ বছৰে জড়িত এজন ব্যক্তিৰ এই অৱস্থা ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক হ'ব নোৱাৰে। শিক্ষকজনৰ দুখৰ কাহিনী চৰকাৰ, প্ৰশাসন আৰু কোনো হৃদয়বান লোকৰ চকুত পৰিবনে? স্কুলত শিক্ষকতা কৰি অৱশেষত বিনা বেতনে অবসর ললে শোণিতপুৰ জিলাৰ মিছামাৰীৰ লক্ষ্মীৰাম কোচ নামৰ এগৰাকী শিক্ষকে। সুদীৰ্ঘ 30 বছৰ ধৰি শিক্ষকতা কৰি অৱশেষত এইগৰাকী শিক্ষকে অবসর লৈ এতিয়া দিন হাজিৰা কৰিব লগা হৈছে। কাৰণ দিন হাজিৰা নকৰিলে পৰিয়াল পোহপাল দিব নোৱাৰে লক্ষ্মীৰাম কোচ নামৰ এগৰাকী শিক্ষকে। অতি দুখৰ বিষয়, কাৰণ 30 বছৰ তেখেতে বহু লোকক শিক্ষা দান করলে, কিন্তু এতিয়া অবশেষত তেওঁ বিনা বেতনে অবসর লৈ দিন হাজিরা করে আছে। কি নাম আপনার? স্যার লক্ষ্মীরাম কোচ মোর নাম। এইখন বিদ্যালয় 2 নং জিয়াগাঁওৰ প্ৰাথমিক বিদ্যালয়ত 1990 চনৰ পৰা বৰ্তমানলৈকে প্ৰধান শিক্ষক হিচাপে কাম কৰি আছিলোঁ। তাৰপিছত বৰ্তমান মোৰ অৱসৰ লোৱাৰ সময় হোৱাত এতিয়া চলিবলৈ অসুবিধাত দিন হাজিৰা কৰিব লগা হৈছে। হাজিৰা কৰোঁ। স্কুল বাদ দিলে? স্কুল বাদ দিলোঁ। স্কুলৰ পৰা এটকাও নাপায়? নাই। প্ৰাদেশিকৰণ নহ'ল। প্ৰাদেশিকৰণ ভেঞ্চাৰ স্কুল। 30 বছৰ চাকৰি কৰিলে ইয়াতে? হয়। কিন্তু এটকা নাপালে? নাই। পৰিয়াল পোহপাল দিবলৈ হাজিৰা কৰিছে? হাজিৰা কৰিব লগা হৈছে। পৰিয়াল মানে হাজিৰা নকৰিলে পৰিয়াল নচলে? পৰিয়াল নচলে। কেইগৰাকী পৰিয়াল আপোনাৰ? মোৰ 6টাকৈ পৰিয়াল। মাটি আছে নে নাই? মাটি নাই। যি মাটি আছিলে বানপানী নদী গৰা খহনীয়াত সকলো শেষ কৰিলে। এইগৰাকী শিক্ষক লক্ষ্মীৰাম কোচ তেখেতে এতিয়া অৱসৰ লৈ দিন হাজিৰা কৰিব লগা হৈছে, কাৰণ বিদ্যালয়খন প্ৰাদেশিকৰণ নহ'ল। প্ৰাদেশিকৰণৰ পৰা বঞ্চিত হোৱা এইখন বিদ্যালয়ৰ এইগৰাকী শিক্ষক এতিয়া দিন হাজিৰা কৰিব লগা হৈছে।